नमस्कार बंधुसकल, बहुदिन पिछत आकौ एटा नतुन भिडिओलै स्वागतम जनाइछो। गतिके बंधुसकल भिडिओटो प्रथम पुरा हेखलै चाइ थाकिबो, बहुत इम्पर्टेन्ट टपिक एटा कभार करा हैछे। गतिके भिडिओटो स्टार्ट करू। क्वेश्चन नम्बर वान, कोनजन क्रिकेटरक ब्लैक बेडमेन हिसाबेओ जना जाय? इयार शुद्ध उत्तरटो हबो अप्शन नम्बर डी, जर्ज हेडलि। एबार आहिलु क्वेश्चन नम्बर टू, रणजी ट्रफी क्रिकेटत शतक अर्जन करा कनिष्ठतम खेलुवाइ गराकी कोन? इयार शुद्ध उत्तरटो हबो अप्शन नम्बर ए, ध्रुव पांडव। क्वेश्चन नम्बर थ्री, एदिनिया आन्तर्जातिक क्रिकेटत हेट्रिक अर्जन करा प्रथम भारतीय खेलुवाइ गराकीर नाम लिखा। इयार शुद्ध उत्तरटो हबो अप्शन नम्बर सी, चेतन शर्मा। क्वेश्चन नम्बर फोर, अक्सफोर्ड बा केम्ब्रिज विश्वविद्यालयत केप्टेन हुआ प्रथम भारतीय व्यक्तिजन कोन? इयार शुद्ध उत्तरटो हबो अप्शन नम्बर डी, अप्शन नम्बर डी, टाइगर पाटाउडी। क्वेश्चन नम्बर फाइव, कोनबिद खेल तीनि धरणे घोड़ा साइकेल आरु हाथीत आहरण करि खेलिबो पारि? इयार शुद्ध उत्तरटो हबो अप्शन नम्बर सी, पोलो। क्वेश्चन नम्बर सिक्स, दबा खेलुवर भावे ग्रैंड मास्टरर उच्चतम स्थान, इयार पिछत निम्न रेंकटो कि? इयार शुद्ध उत्तरटो हबो अप्शन नम्बर बी, आन्तर्राष्ट्रीय मास्टर। क्वेश्चन नम्बर सेवेन, हाथर दौड़ आरु कोनटो अन्य इभेन्ट ठाई थलनत अंतर्भुक्त है? इयार शुद्ध उत्तरटो हबो अप्शन नम्बर बी, साइक्लिंग। क्वेश्चन नम्बर एट, एदिनिया आन्तर्राष्ट्रीय क्रिकेटत क्रिकेट मेचत 10,000 रान आहरण करा प्रथम क्रिकेटारजनर नाम लिखा। इयार शुद्ध उत्तरटो हबो अप्शन नम्बर सी, শচীন টেণ্ডুলকাৰ। क्वेश्चन नम्बर नाइन, दबार सबातकै गतिशील गुटी कोनटो? इयार शुद्ध उत्तरटो हबो अप्शन नम्बर बी, रानी। क्वेश्चन नम्बर टेन, विश्वकप फुटबल टूर्णामेन्ट दुबार आयोजन करा प्रथम देश कोनखन? इयार शुद्ध उत्तरटो हबो अप्शन नम्बर बी, मेक्सिको। क्वेश्चन नम्बर इलेवेन, फर्मुला वान दलत टेस्ट ड्राइव करा प्रथम भारतीय चालकजन कोन? इयार शुद्ध उत्तरटो हबो अप्शन नम्बर ए, नारायण कार्तिके। क्वेश्चन नम्बर टुवेल्व, लीडर पेस एंड महेश भूपति वान द विम्बलेडन मैन डबल टाइटल इन, इयार शुद्ध उत्तरटो हबो अप्शन नम्बर सी, 1999। क्वेश्चन नम्बर थार्टीन, तलर कोनटो ग्रैंड स्लाम इभेन्ट प्रति बछरर जानुवारी माहत अनुष्ठित है? इयार शुद्ध उत्तरटो हबो अप्शन नम्बर बी, অস্ট্রেলিয়ান ওপেন। क्वेश्चन नम्बर फोर्टीन, कौन देशे प्रथम विश्वकप क्रिकेटर खिताब दखल करिसिल? इयार शुद्ध उत्तरटो हबो अप्शन नम्बर बी, वेस्ट इंडिज। क्वेश्चन नम्बर फिफ्टीन, सन्तोष ट्रफी की खेलर लगत जड़ित? इयार शुद्ध उत्तरटो हबो अप्शन नम्बर सी, फुटबल। क्वेश्चन नम्बर सिक्सटीन, भारतर कोनखन राज्य 2007 सनत 33तम राष्ट्रीय खेल आयोजन करिसिल? इयार शुद्ध उत्तरटो हबो अप्शन नम्बर सी, आसाम। क्वेश्चन नम्बर सेवेन्टीन, ষ্টেডিয়ামক ক্রিকেটৰ মক্কা বুলি কোৱা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ চি, লৰ্ডছ ইংলেণ্ড। কুৱেশ্যন নম্বৰ এইটিন, এটা টেষ্ট ইনিংছত সৰ্বোচ্চ ৰাণ সংগ্ৰহ অভিলেখ কোনে কৰিছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ এ, ব্ৰেন লাৰা। কুৱেশ্যন নম্বৰ নাইনটিন,
কোনটো বৰ্ষত ভাৰতীয় অলিম্পিক হকীত প্ৰথমবাৰৰ বাবে সোণৰ পদক লাভ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি 1928। কুৱেশ্যন নম্বৰ 20, কোনজন বিখ্যাত আন্তঃৰাষ্ট্ৰীয় ফুটবল খেলুৱৈক কলা মুক্তা হিচাপে জনা যায়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি পেলে। কুৱেশ্যন নম্বৰ 21, ভাৰতৰ প্ৰথম মহিলা গ্ৰেণ্ডমাষ্টাৰগৰাকীৰ নাম লিখা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি এছ বিজয় লক্ষ্মী। কুৱেশ্যন নম্বৰ 22, অলিম্পিকৰ মূল মন্ত্ৰ চিটিয়াছ আল্টিয়াছ ফৰ্টিয়াছৰ অৰ্থ হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি দ্ৰুততৰ উচ্চতৰ শক্তিশালী। কুৱেশ্যন নম্বৰ 23, অলিম্পিক পতাকাত থকা পাঁচটা পৰস্পৰে জোৰা লগা চক্ৰ কি বুজায়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি পাঁচটা মহাদেৱ। কুৱেশ্যন নম্বৰ 24, ভাৰতৰ ৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিষ্ঠান ক'ত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ পাটিয়ালা। কুৱেশ্যন নম্বৰ 25, ক্ৰিকেট মাই ষ্টাইল নামৰ গ্ৰন্থখন কোনে লিখিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি কপিল দেৱ। কুৱেশ্যন নম্বৰ 26, কেছিয়াছ ক্লে এজন বিখ্যাত হেভি ৱেট চেম্পিয়নৰ উপনাম। এই বিখ্যাত খেলুৱৈজনৰ প্ৰকৃত নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ মহম্মদ আলী। কুৱেশ্যন নম্বৰ 27, টেষ্ট ইনিংছৰ প্ৰথম অভাৰতে হেট্ৰিক কৰা বিশ্বৰ প্ৰথম বলাৰজনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি ইৰফান পাঠান। কুৱেশ্যন নম্বৰ 28, পাকিস্তানৰ বিৰুদ্ধে এটা টেষ্ট ইনিংছত ত্ৰিশতক অৰ্জন কৰা প্ৰথম ভাৰতীয় ক্ৰিকেটাৰজনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি বীৰেন্দ্ৰ সেহৱাগ। কুৱেশ্যন নম্বৰ 29, টেষ্ট ক্ৰিকেটত সৰ্বোচ্চ সংখ্যক শতক কৰিবলৈ সক্ষম হোৱা ক্ৰিকেটাৰজনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি শচীন টেণ্ডুলকাৰ। কুৱেশ্যন নম্বৰ 30, এদিনীয়া আন্তৰ্জাতিক ক্ৰিকেটত সৰ্বাধিক শতক অৰ্জন কৰা খেলুৱৈগৰাকী কোন? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি শচীন টেণ্ডুলকাৰ। কুৱেশ্যন নম্বৰ 31, এদিনীয়া আন্তৰ্জাতিক ক্ৰিকেটত সৰ্বোচ্চ 219 ৰাণ সংগ্ৰহ কৰি অভিলেখ সৃষ্টি কৰা খেলুৱৈজনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি বীৰেন্দ্ৰ সেহৱাগ। কুৱেশ্যন নম্বৰ 32, ফিৰোজ শ্বাহ কোটলা ষ্টেডিয়াম ক'ত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি দিল্লী। কুৱেশ্যন নম্বৰ 33, টেষ্ট ক্ৰিকেটত 600 উইকেট দখল কৰা প্ৰথম অষ্ট্ৰেলিয়ান বলাৰগৰাকীৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ শ্বেন ৱাৰ্ন। কুৱেশ্যন নম্বৰ 34, কোনখন দেশক পৰাস্ত কৰি ভাৰতে 1983 চনত প্ৰথমবাৰৰ বাবে বিশ্বকাপ লাভ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি ৱেষ্ট ইণ্ডিজ। কুৱেশ্যন নম্বৰ 35, ৰাৱালপিণ্ডি এক্সপ্ৰেছ এজন বিখ্যাত ক্ৰিকেটাৰৰ উপনাম, এই ক্ৰিকেটাৰজনৰ নাম তুমি জানেনে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি শোয়েব আখতাৰ। কুৱেশ্যন নম্বৰ 36, লিডছ ইজ এ ফেমাছ ক্ৰিকেট গ্ৰাউণ্ড লোকেটেড ইন, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি অপশ্যন নম্বৰ বি লণ্ডন ইংলেণ্ড। কুৱেশ্যন নম্বৰ 37, টু হুইচ স্পৰ্ট ইজ দ্য ট্ৰাম উকগিৰি ৰিলেটেড, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ
সি কাৰাটে। কুৱেশ্যন নম্বৰ 38, ভাৰতে প্ৰথমবাৰৰ বাবে বিশ্বকাপ ক্ৰিকেটৰ খিতাপ দখল কৰে ভাৰতীয় দলৰ অধিনায়ক কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, কপিল দেৱ। কুৱেশ্যন নম্বৰ 39, টেষ্ট ক্ৰিকেট বিখ্যাত ঠাই ইডেন গাৰ্ডেন অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, কলকাতা। কুৱেশ্যন নম্বৰ 40, ছাৰ বেটমেনৰ সপোনৰ দলত অন্তৰ্ভুক্ত হোৱা একমাত্ৰ ভাৰতীয় ক্ৰিকেটাৰজনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি, শচীন টেণ্ডুলকাৰ। কুৱেশ্যন নম্বৰ 41, কোনজন ভাৰতীয় ক্ৰিকেটাৰে তেওঁৰ প্ৰথম তিনিখন টেষ্ট খেলৰ প্ৰত্যেকখনতে শতক অৰ্জন কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি, মহম্মদ আজাহাৰুদ্দিন। কুৱেশ্যন নম্বৰ 42, পাকিস্তানৰ কোনজন ক্ৰিকেটাৰে মাত্ৰ 37টা বলত এদিনীয়া আন্তৰ্জাতিক খেলত দ্ৰুততম অৰ্জন কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, শ্বাহিদ আফ্ৰিদি। কুৱেশ্যন নম্বৰ 43, ক্ৰিকেটত LBW মানে কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি, লেগ বিফৰ উইকেট। কুৱেশ্যন নম্বৰ 44, ভাৰতত প্ৰথম এদিনীয়া আন্তৰ্জাতিক ক্ৰিকেটত শৃংখলা কেতিয়া অনুষ্ঠিত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি, 1982। কুৱেশ্যন নম্বৰ 45, সুনীল গাভাস্কৰৰ 4টা শতকৰ অভিলেখ ভংগ কৰি 5টা দ্বিশতকত অৰ্জন কৰিবলৈ সক্ষম হোৱা প্ৰথম ভাৰতীয় বেটছমেনজন কোন? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, ৰাহুল ডেভিড। কুৱেশ্যন নম্বৰ 46, ICC মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, ডুবাই। গ্ৰেণ্ড ফাদাৰ অৱ ক্ৰিকেট খিতাপ লাভ কৰা ক্ৰিকেটাৰজনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, ছাৰ ডন বেডমেন। কুৱেশ্যন নম্বৰ 48, এদিনীয়া আন্তৰ্জাতিক ক্ৰিকেটত 10,000 ৰান সম্পূৰ্ণ কৰা বিশ্বৰ তৃতীয় ক্ৰিকেটাৰজনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, সৌৰভ গাংগুলী। কুৱেশ্যন নম্বৰ 49, টেষ্ট মেচ খেলা 10খন দেশৰ বিৰুদ্ধে শতক অৰ্জন কৰা বিশ্বৰ প্ৰথম বেটছমেনজনৰ নাম? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, ৰাহুল ড্ৰেভিড। কুৱেশ্যন নম্বৰ 50, সৰ্বাধিক সংখ্যক উইম্বলিডন ছিংগল খিতাপ অৰ্জন কৰা মহিলা টেনিছ খেলুৱৈগৰাকীৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, মাৰ্টিন নাভ্ৰা ডি লোভা। ইয়াৰ যদি কিবা সহায় কৰিব পাৰিছোঁ তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, পাৰিলে লাইকো এটা দি দিব। আজিৰ ভিডিঅ'লৈ এইখিনিয়ে, আহি আছোঁ নেক্সট ভিডিঅ'লৈ।